আমি জেই সি আইছো জুহাটৰ ইয়াত আল্টিমেট ডিজে হৈ আছে লগত আছে অখিম আছে মনতা আছে লাড়া আছে আৰু নয়ন জিতি আছে বহুত বেছি ভাল লাগিছে উদুল মডুল পৰিবেশ দেই জানা বা কিবা এটা একোবা মান মানুহ আছে আৰু চাই থাকিব বহুত এনজয় কৰিছোঁ ইয়াত সকলোবোৰ ষ্টুডেণ্ট আছে তাৰে আল্টিমেট এনজয় কৰিছোঁ মই কি ক'ম আৰু দেখিছে ফ্ৰণ্টলৈ আহি লৈছোঁ বহুত ভাল লাগিছে
of you. With me, turn on the flashlights, all of you. Everyone from the front to the back, let's light Jorhat up tonight, all of you. I was looking, I had a golden.
বহুত এনজয় কৰিলোঁ ডিজে নাইট চলি আছে যে এইচিত তথাপি কি খাইছোঁ আমি তামোল তামোল মেইন বনাই পাৰি Bye bye.